টপ হেডলাইন্স আগবাইছে কিংস্টন এডুকেশনাল ইনস্টিটিউট ইমাজিন ইনোভেট ইনস্পায়ার। অসমত আলু ভর্তি ট্ৰাকৰ প্ৰৱেশত পুনৰ বাধা। বংগ চৰকাৰৰ নিজ ৰাজ্যত চাহিদা পূৰণ নোহোৱালৈ আলু পিঁয়াজকে ধৰি অন্যান্য পাচলি ৰপ্তানি বন্ধ ৰখাৰ কঠোৰ নিৰ্দেশনা। মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ বংগ চৰকাৰৰ সিদ্ধান্তত অসমত আলুৰ নাটনিৰ আশংকা। ৰাজ্যত পুনৰ বৃদ্ধি পাব পাৰে আলুৰ দাম। নৱেম্বৰ ডিচেম্বৰ মাহত পুনৰ ৰাজ্যজুৰি চলিব বাল্য বিবাহ বিৰোধী অভিযান। বাল্য বিবাহ বিৰোধী অভিযানক লৈ আৰক্ষী সঞ্চালক প্ৰধানক কঠোৰ নিৰ্দেশনা। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ বাল্য বিবাহ বিৰোধী স্থিতিক সমৰ্থন 91% ৰাইজৰ। আজি বিজেপিত বৃহৎ যোগদান কাৰ্যসূচী। পুনৰ বিজেপিলৈ উভতিব দুধনৈৰ প্ৰাক্তন বিধায়ক দীপক ৰাভা। 2021ত বিজেপিৰ পৰা টিকট নাপায় নিৰ্দলীয় হৈ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল দীপকে। আজিয়ে বিজেপিত যোগ দিব NCHSCৰ পাৰিষদ হিৰজিৎ সিডুঙে। ৰাজ্যত মুছলমান জনসংখ্যাক লৈ ঝাৰখণ্ডত বিস্ফোৰক মন্তব্য। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অসমত 40% জনসংখ্যাই মুছলমান বুলি উল্লেখ কৰি জনগাঁথনিৰ পৰিৱৰ্তন চৰকাৰৰ বাবে ডাঙৰ ইছ্যু বুলি মন্তব্য। মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক ইছ্যু নহয়, অনুপ্ৰৱেশৰ বাবে নিজৰ সন্মুখত জীৱন মৰণৰ প্ৰশ্ন আহি পৰা বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য। বান বিভীষিকাৰ পিছতে ৰাজ্যত বিধ্বস্ত বাট পথ। ঠায়ে ঠায়ে বাঢ়নী পানীয়ে কহালে ৰাষ্ট্ৰীয় ঘাইপথ PWD পথ। বান বিধ্বস্ত অঞ্চলত পথৰ মাজত সৃষ্টি হৈছে প্ৰকাণ্ড প্ৰকাণ্ড গাঁত। বিধ্বস্ত বাট পথৰ মাজেৰে বিপদ সংকুল যাত্ৰা। জনতাৰ সকলো দেখিও চকুমুৰা কুলিৰ ভাও। ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ তথা বিভাগীয় কৰ্তৃপক্ষ। ডিব্ৰুগড়ৰ জিমখানা ক্লাবৰ মেনেজাৰৰ ৰহস্যজনক মৃত্যুক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি। মেনেজাৰ ভীমৰজ্জকৰ মৃতদেহ উদ্ধাৰৰ পিছতে জিমখানা ঘেৰাও কৰি ৰাইজৰ উত্তাল প্ৰতিবাদ। জিমখানা ক্লাবৰ সদস্যৰ বিৰুদ্ধে হাৰাশাস্তিৰ অভিযোগ। ভীমৰজ্জকৰ ভাতৃৰ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষী CRPF মোতায়েন। 24 ঘণ্টাত ৰাজ্যত 5টাকৈ এনকাউণ্টাৰ। আৰক্ষীৰ এনকাউণ্টাৰত 3জনৰ মৃত্যুৰ বিপৰীতে গুলীবিদ্ধ 2জন। কাছাৰত 3 উগ্ৰপন্থী নিহত হোৱাৰ পিছতে গোৱালপাৰাত গুলীবিদ্ধ। হত্যাকাণ্ডৰ 2 অভিযুক্ত। আৰক্ষীৰ বেহুফালি পলায়নৰ চেষ্টা কৰাৰ সময়তে অশোক গোৱেল হত্যাকাণ্ডৰ 2 অভিযুক্তক এনকাউণ্টাৰ। 5 বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনত অকলে প্ৰতিদ্বন্দ্বিতা কৰিব বুলি কংগ্ৰেছে ঘোষণা কৰাৰ পিছতেই বিৰোধী ঐক্যৰ অন্য দলসমূহৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়া। কংগ্ৰেছে মূৰ্খৰ স্বৰ্গত বাস কৰা বুলি প্ৰচণ্ড সমালোচনা। ৰাজ্য দলৰ সভাপতি অখিল গগৈ অলপমান ভাল হওঁতেই অত্যুৎসাহী নহ'বলৈ সকিয়নি লুৰিণজ্যোতি গগৈ। পুনৰ মহামাৰী কৰোণাৰ আতংক। নিৰ্বাচনী প্ৰচাৰৰ মাজতে মাৰ্কিন ৰাষ্ট্ৰপতি জো বাইডেন কোভিড পজিটিভ। কৰোণাত আক্ৰান্ত হোৱাৰ বাবে বাইডেনে বাতিল কৰিলে কেইবাখনো প্ৰচাৰ সভা। মহানগৰীৰ বিৰুবাৰীত ভয়ংকৰ ঘটনা। ট্ৰান্সফৰ্মাৰ বিস্ফোৰণ ঘটি একেটা পৰিয়ালৰ শিশু মহিলাসহ আহত 4জন। ট্ৰান্সফৰ্মাৰ বিস্ফোৰণৰ পাছতে বিদ্যুৎস্পৃষ্ট হৈ জ্বলি উঠিল বলেৰো বাহন। আহত এগৰাকী মহিলাৰ অৱস্থা সংকটজনক। GMCHত চিকিৎসাধীন হৈ আছে আহত পৰিয়ালটো। টপ হেডলাইন্স আগবঢ়াইছে কিংষ্টন এডুকেশনাল ইনষ্টিটিউট ইমাজিন ইনোভেট ইনস্পায়াৰ। আপুনি চাই আছে লাইভ আৱাৰ। এটা ব্ৰেকিং নিউজ। পুনৰ বিজেপিলৈ দুধনৈৰ প্ৰাক্তন বিধায়ক দীপক ৰাভা। আজি পুনৰ দীপক ৰাভাই পৰিধান কৰিব গেৰুৱা বসন। 2016 চনত দুধনৈ সমষ্টিৰ বিধায়ক দীপক ৰাভা। 2021 চনত বিজেপিৰ টিকটৰ পৰা বঞ্চিত হৈছিল দীপক। বিজেপিৰ পৰা টিকট বঞ্চিত দীপকে 2021 চনত নিৰ্দলীয় হিচাপে খেলিছিল নিৰ্বাচন। বিজেপিত যোগ দিব NCHSCৰ পাৰিষদ হিৰজিৎ জিডুঙে। চেমখৰ পৰিষদীয় সমষ্টিৰ পৰা নিৰ্দলীয় হিচাপে জয়ী হৈছিল হিৰজিৎ জিডুং। বিয়লি 3 বজাত বাজপেয়ী ভৱনত অনুষ্ঠিত হ'ব যোগদান কাৰ্যসূচী। বাল্য বিবাহক লৈ পুনৰ কঠোৰ ৰাজ্য চৰকাৰ। নৱেম্বৰ ডিচেম্বৰ মাহত পুনৰ ৰাজ্যজুৰি চলিব বাল্য বিবাহ বিৰোধী অভিযান। বাল্য বিবাহৰ বিৰুদ্ধে চলিব আৰক্ষীৰ অভিযান। ইতিমধ্যেই DGPলৈ এই নিৰ্দেশনা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। মই প্ৰতি ছমাহৰ মূৰে মূৰে চাইল্ড মেৰেজৰ লগত জড়িত লোকসকলক আমি গ্ৰেপ্তাৰ কৰোঁ, আইনৰ ওচৰলৈ লৈ যাওঁ। প্ৰথমতে মানুহে 2 এজনে আমাক বেয়া পাইছিলে, কিন্তু এতিয়া গাঁৱে ভূঞে গ'লে ময়ো সোধোঁ যে সৰু বয়সতে কোনোবা বিয়া হৈছে নেকি। সকলোৱে কয় নাই নাই, আমাৰ গাঁৱত হোৱা নাই, আমি নকৰোঁ, আমি কৰিব নিদিওঁ, আমি আইন ভাঙিব নিদিওঁ। আনকি সংখ্যালঘু গাঁওসমূহতো
এই কণ্ঠ মই শুনিবলৈ পাওঁ। অৱশ্যে আমাৰ যি প্ৰচেষ্টা, সেই প্ৰচেষ্টা অব্যাহত থাকিব, আমাৰ টাফ একশ্যন, কঠোৰ পদক্ষেপ চলি থাকিব। নৱেম্বৰ ডিচেম্বৰ মাহত আমি আৰু এবাৰ এনেকুৱা শিশুক কম বয়সতে বিয়া দিয়া ব্যক্তিসকলৰ বিৰুদ্ধে বা বিয়া কৰোৱা ব্যক্তিসকলৰ বিৰুদ্ধে আমি আকৌ এবাৰ ব্যৱস্থা হাতত ল'ম। মই ডিজিপি মহোদয়ক ইতিমধ্যে নিৰ্দেশ দিছোঁ যে প্ৰাথমিক সমীক্ষা আপুনি আৰম্ভ কৰক, নৱেম্বৰ ডিচেম্বৰ মাহত আমি আৰু এবাৰ ব্যৱস্থা হাতত ল'ব লাগিব। চিকিৎসকৰ পদত্যাগ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। চিকিৎসকৰ ক্ষেত্ৰত অৱসৰৰ সময়সীমা 60 বছৰৰ পৰা 70 বছৰলৈ বৃদ্ধি কৰাত প্ৰতি বছৰে চিকিৎসক জ্যেষ্ঠ চিকিৎসকে পদত্যাগ কৰে বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে। দৰাচলতে আমাৰ অসমত এইটো সত্য যে মেডিকেল কলেজৰ পৰা কিছু সংখ্যক ডক্টৰে প্ৰত্যেক বছৰত পদত্যাগ কৰে। 2021 চনত মেডিকেল কলেজৰ পৰা 36 জন ডক্টৰে পদত্যাগ কৰিছিল। 2022 চনত 12 জন ডক্টৰে পদত্যাগ কৰিছিল। 2023 চনত 64 জন ডক্টৰে পদত্যাগ কৰিছিল আৰু 2024 চনতো 5 জন ডক্টৰে পদত্যাগ কৰিছে আৰু কিছু পদত্যাগ পত্ৰ আমাৰ হাতত আছে। অৰ্থাৎ সংখ্যাটো কিমান? 2021ত 36 গৰাকী, 2022ত 12 গৰাকী, 2023ত 64 গৰাকী আৰু 2024ত এতিয়ালৈকে 5 গৰাকী। ভৱিষ্যতলৈকে হয়তো আৰু কিছু সংখ্যক পদত্যাগ পত্ৰ আমি গ্ৰহণ কৰিম। কংগ্ৰেছ দলে ইয়াক লৈ ফূৰ্তি কৰি আছে যে ডক্টৰে পদত্যাগ কৰিছে, মেডিকেল কলেজবিলাক এতিয়া বন্ধ হৈ যাব। কেইদিনমান আগতে মই কৈছিলোঁ যে তিনিচুকীয়া মেডিকেল কলেজক নেশ্যনেল মেডিকেল কাউন্সিলে স্বীকৃতি দিলে। অসমত এতিয়া 13খন মেডিকেল কলেজ হ'ল। কংগ্ৰেছে বিচাৰে এই মেডিকেল কলেজবোৰ বন্ধ হৈ যাওক। এতিয়া মই আপোনালোকক এটা নতুন তথ্য দিব খুজিছোঁ। 2021ত পদত্যাগ কৰিলে 36 জনে, কিন্তু নতুন ডক্টৰ কিমান এপইণ্টমেণ্ট হ'ল? 2021ত নতুন ডক্টৰ এপইণ্টমেণ্ট হ'ল 2079। তাৰমানে আমাৰ লাভ হ'ল নে লোকচান হ'ল? নেটটো আমাৰ গেইনে হ'ল। 2022ত 12 জন ডক্টৰে পদত্যাগ কৰিলে আৰু 2022ত মেডিকেল কলেজসমূহত 441জন নতুন চিকিৎসকে নতুনকৈ যোগদান কৰিলে। ভাবি চাওক, 441 পদত্যাগ কিমানে কৰিলে? 12 জন। 2023ত পদত্যাগ কৰিলে 64 জনে, তাৰ বিপৰীতে নতুন ডক্টৰে কিমান নিযুক্তি ল'লে? 302 জন, 302। আৰু এই বছৰ 30-40 জন ডক্টৰে পদত্যাগ কৰিব, তাৰো কাৰণ মই আপোনালোকক ক'ম। তাৰ বিপৰীতে যোগদান কৰিব 183 জন চিকিৎসকে, ডক্টৰে মেডিকেল কলেজত। এইটো মাইথান ষ্টীল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল। मेरा ये मानना है कि जिस प्रकार से पेड़ों की कटाई हुई है, अवैध माने या कटाई हुई है, प्रकृति के साथ छेड़छाड़ करने का काम हम लोगों ने जो किया है, उस छेड़छाड़ को खत्म करने का काम पौधा लगा के हम कर सकते हैं और प्रकृति को पुनः प्रकृति के रूप में लाने का काम यदि हम लोग करेंगे तो निश्चित रूप से पर्यावरण में शुद्धियाँ आएंगी। और जो गर्मी के त्रस्त को हमने झेला, टेम्परेचर जो हमारा बढ़ा, उससे हमको निजात मिलेगा। न्यूज 18 ने जो मुहिम ली है पौधा लगाने की, और विशेष रूप से हमारे देश के यशस्वी प्रधानमंत्री महोदय ने आह्वान किया है देश की जनता से, एक पौधा अपनी माँ के नाम जरूर लगाएं।
স্ট্রং মানে মাইট এন্ড স্টিল। ব্রেকিং নিউজ, ছত্তিশগড়ত মাওবাদীৰ ভয়ঙ্কৰ আইইডি বিস্ফোৰণ। বিজাপুৰত মাওবাদীৰ আক্ৰমণত শ্বহীদ দুই জোৱান, মাওবাদীৰ আক্ৰমণত আহত চাৰিজন নিৰাপত্তাৰক্ষী। আহত জোৱানক হেলিকপ্টাৰেৰে উদ্ধাৰ কৰা হয়। বুধবাৰে এনকাউণ্টাৰত নিহত হৈছিল বাৰজন মাওবাদী। মহাৰাষ্ট্ৰ ছত্তিশগড় সীমান্তত চলিছিল মাওবাদী বিৰোধী অভিযান। ৱান্দুলি এনকাউণ্টাৰৰ পিছতে মাওবাদীৰ এই ভয়ংকৰ আক্ৰমণ। পুনৰ এবাৰ উল্লেখ কৰিছোঁ, ছত্তিশগড়ত মাওবাদীৰ ভয়ানক আইইডি বিস্ফোৰণ। বিস্ফোৰণত দুই জোৱান শ্বহীদ হৈছে, এই আক্ৰমণত দুই জোৱান শ্বহীদ হৈছে। লগতে মাওবাদীৰ আক্ৰমণত আহত হৈছে চাৰিজন নিৰাপত্তাৰক্ষী। আহত জোৱানসকলক হেলিকপ্টাৰেৰে উদ্ধাৰ কৰা হয়। উল্লেখযোগ্য যে বুধবাৰে এনকাউণ্টাৰত নিহত হৈছিল বাৰজনকৈ নক্সালপন্থী। মহাৰাষ্ট্ৰত ছত্তিশগড় সীমান্তত চলিছিল মাওবাদী বিৰোধী অভিযান। ৱান্দুলি এনকাউণ্টাৰৰ পাছতে মাওবাদীয়ে এই ভয়ানক আক্ৰমণৰ ঘটনা সংঘটিত কৰে। তেজপুৰত নিশা উভালি পৰিল এডাল প্ৰকাণ্ড গছ। তেজপুৰ সদৰ থানা চৌহদত উভালি পৰিল গছজোপা। গছজোপা উভালি পৰাত বন্ধ হৈ পৰে থানাৰ সন্মুখৰ পথ। গছ বাগৰি ক্ষতি সাধন হৈছে হোটেল চেণ্টাৰ পইণ্টৰ কিছু অংশ। ৰখাই থোৱা দুৰ্ঘটনাগ্ৰস্ত বাহনৰ ওপৰতে পৰিল গছডাল। চৌবিশ ঘণ্টাত ৰাজ্যত আৰক্ষীৰ দুটাকৈ এনকাউণ্টাৰ। কাছাৰত আৰক্ষীৰ এনকাউণ্টাৰত তিনিজন উগ্ৰপন্থীৰ মৃত্যু হোৱাৰ পিছত গোৱালপাৰাতো আৰক্ষীৰ এনকাউণ্টাৰৰ ঘটনা। এই এনকাউণ্টাৰত গুলীবিদ্ধ হয় ব্যৱসায়ী হত্যাৰ দুই অভিযুক্ত। ব্যৱসায়ী অশোক গোৱেলৰ হত্যাৰ অভিযুক্ত জাহিদুল ইছলাম আৰু আছান আলী আৰক্ষীৰ এনকাউণ্টাৰত গুলীবিদ্ধ হৈছে। আগিয়া থানাৰ পৰা তদন্তৰ বাবে লৈ যোৱাৰ সময়তে পলায়নৰ চেষ্টা চলাইছিল আৰু তেনে সময়তে আৰক্ষীয়ে গুলীচালনা কৰাত গুলীবিদ্ধ হয় দুই অভিযুক্ত। গুলীবিদ্ধ আছান ব্যৱসায়ী অশোক গোৱেলৰ গাড়ী চালক। সোমবাৰে পুৱা গ্ৰেপ্তাৰ কৰিছিল আছান আলীক। আনহাতে মঙলবাৰী নিশা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল অভিযুক্ত জাহিদুল ইছলামক। পিছত গুলীবিদ্ধ দুয়োকে চিকিৎসালয়ত ভৰ্তি কৰে আৰক্ষীয়ে। উল্লেখযোগ্য যে যোৱা 14 জুনত গোৱালপাৰাৰ কল্যাণপুৰত সংঘটিত হৈছিল হত্যাকাণ্ড। ডকাইতৰ দলে গুলীয়াই হত্যা কৰিছিল ব্যৱসায়ী অশোক গোৱেলক। পুত্ৰৰ সন্মুখতে বাহনৰ ভিতৰতে হত্যা কৰিছিল অশোক গোৱেলক। ইয়াৰ পিছতে আৰক্ষীয়ে তৎপৰতাৰে অশোক গোৱেলৰ বাহনৰ চালক আৰু আন এজন অভিযুক্তক গ্ৰেপ্তাৰ কৰে। পিছত তদন্তৰ বাবে নি থকাৰ সময়ত পলাবলৈ চেষ্টা কৰে। আৰক্ষীৰ গুলীত আহত হয় দুই অভিযুক্ত। যোৱা দেওবাৰে আপোনালোকে গম পায় এইটো অঞ্চলতে অশোক গোৱেল নামৰ ব্যক্তি এজনক গুলীবিদ্ধ হৈ হত্যা হৈছিলে আৰু আমি কেচ এটা ৰুজু কৰি তদন্ত আৰম্ভ কৰিছিলোঁ। আমি এই তদন্তত গোটেইকেইজন অভিযুক্তক আমি চিনাক্ত কৰিছোঁ আৰু এটাই দুজন আজি আটক কৰিছোঁ আপুনি দেখিছে। আৰু তেওঁলোকক আজি আটক কৰাৰ পিছত সোধপোছৰ পিছত তেওঁলোকে কিছুমান বস্তু ইয়াতে এৰি থৈ গৈছিলে, পেলাই থৈ গৈছিলে বুলি আমাক জনায়। আৰু সেইমতে চীনক ক্ৰাইমটো ৰিক্ৰিয়েট কৰিবলৈ টীম এটা আমাৰ তেওঁলোকক লৈ আহিছিল ইয়ালৈ। লৈ আহোঁতে তেওঁলোকে ইয়াত আহি পোৱাৰ পিছত যিটোকে জংঘল এৰিয়া সেই অঞ্চলটোত যেতিয়া আমাৰ চাৰ্চ অপাৰেশ্যন চলি আছিলে তেতিয়া তেওঁলোকে এজন ব্যক্তি আমাৰ আৰক্ষীক আঘাতপ্ৰাপ্ত কৰে, পলায়নৰ চেষ্টা কৰিছিল আৰু তেওঁলোকক ৰখাবলৈ কণ্ট্ৰল ফায়াৰ কৰি আমি তেওঁলোকক কায়ত্ব কৰোঁ। তেওঁলোক গুলীবদ্ধ হৈছে, এতিয়া হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে চিকিৎসাৰ কাৰণে। দুজন ব্যক্তিক এতিয়া কায়ত্ব কৰা হৈছে, এজন নাম আছান আলী, এজন চাইদুল ইছলাম। এতিয়া আমি সেইটো তদন্তৰ ভিতৰৰ বস্তু। আমি গোটেইকেইজনকে আমি এতিয়ালৈকে চিনাক্ত কৰিছোঁ, আমি পৰৱৰ্তী সময়ত তেওঁলোকক আটক। গোৱালপাৰাত পুনৰ এনকাউণ্টাৰৰ ঘটনা। যোৱা নিশা গোৱালপাৰা জিলাৰ শলমাৰীৰ কল্যাণপুৰত আৰক্ষীৰ গুলীত আহত হ'ব লগা হৈছে দুজন দুৰ্বৃত্ত। আৰু 15 জুলাইত গোৱালপাৰা জিলাৰ শলমাৰীৰ কল্যাণপুৰত যি ব্যৱসায়ীক গুলীবৰ্ষণ কৰাৰ ফলত যে অশোক গোৱেল নামৰ ব্যৱসায়ীজন নিহত হ'ব লগা হৈছে, তাৰ পাছত দেখা গৈছে আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছিল। আৰু যোৱা নিশা যে আছান আলী আৰু জাহিদুল ইছলাম নামৰ দুজন দুৰ্বৃত্তক ইতিমধ্যে আটক কৰিছিল আৰু আটক কৰি পেলাই সোধপোছৰ পাছত তেওঁলোকক যি গ্ৰেপ্তাৰ কৰাৰ পাছত নিশাৰ ভাগত যে আছান আলী আৰু জাহিদুল ইছলামৰ স্বীকাৰতীৰ ভিত্তিত যি কল্যাণপুৰ অঞ্চলত
যে অভিযান চলাইছিল আর অভিযান চলার পিছতে দেখা হয়েছিল যে আসান আলী আর জাহিদুল ইসলামে আরক্ষীর বিহুফালে পলাবলের চেষ্টা করেছিল আর তেতিয়াই আরক্ষী রবলে নির্দেশ দিয়েছিল আর নরার ফলত আরক্ষী ইতিমধ্যে দুজনের ভরিত গুলি মারিছিল আর গুলি মারার ফলত ইতিমধ্যে আহত হবলগা হয়েছিল আর সেই দুর্বৃত্ত দুজন ইতিমধ্যে এই গোয়ালপাড়া দুঃখন অসামরিক চিকিৎসালয় ইতিমধ্যে চিকিৎসাধীন হয়ে আছে। মানে পুনের কোথাও 14 জুলাইত যে ঘটনা সংঘটিত হয়েছিল গোয়ালপাড়া জেলার শলমারি কল্যাণপুরত এজন ব্যবসায়ী লক্ষ্য করে যে দুর্বৃত্তর গুলিচালনাত ব্যবসায়ীজন ঠিকাতে নিহত হবলগা হয়েছিল তারপর দেখবলে পাওয়া গেছে আরক্ষী এই অভিযান তীব্রতর করে তুলছে আর যা নিশা দুজন যুর্বৃত্তক ইতিমধ্যে আরক্ষী লো অভিযান চলাই থাকার সময়তে যে আরক্ষীর বিহুফালে পলায়ন করার চেষ্টা করেছিল আর আরক্ষীও কিন্তু সেই দুর্বৃত্ত দুজনক ইতিমধ্যে যে ভরির গুলি মারার ফলত ইতিমধ্যে আহত হবলগা হয় দুর্বৃত্ত দুজন। আর ইফালে কাছাৰ ভুবন পাহাড়ত আরক্ষীর এনকাউন্টারত মৃত্যু হয় 3 মার উগ্রপন্থী। ধৃত উগ্রপন্থী কেটাক মঙ্গলবাড়ী নিশা অভিযান চলাবলে গৈছিল কাছাৰ আরক্ষী। অভিযান চলাওতেই আরক্ষী উগ্রপন্থীর মাজত হয় তুমুল সংঘর্ষ। উগ্রপন্থী গোটক বিচারি অভিযান চলার সময় প্রায় 1 ঘণ্টা সময় আরক্ষী আর উগ্রপন্থীর মাজত সংঘর্ষ হয় যত 3 মার উগ্রপন্থীর মৃত্যু হয়। বারো ঘণ্টিয়া বন্ধত স্তব্ধ চৰাইদেউ জীৱনযাত্ৰা। আহোম যুগৰ বুৰঞ্জী প্ৰসিদ্ধ ঐতিহাসিক চৰাইদেউ মৈদাম ক্ষেত্ৰ চৰাইদেউ জিলাত অন্তৰ্ভুক্তিৰ দাবীত বুৰঞ্জী প্ৰসিদ্ধ চৰাইদেউ জিলা সীমা নিৰ্ধাৰণ দাবী সমিতি আৰু অন্যান্য সহযোগী জাতীয় জনগোষ্ঠীয় দল সংগঠনে আজি পুৱা 6 বজাৰ পৰা আহ্বান কৰা বন্ধলৈ ব্যাপক সঁহাৰি ৰাইজৰ। দোকান পোহাৰ বন্ধ ৰখাৰ লগতে বাহন চলাচল সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে চৰাইদেউত। উল্লেখযোগ্য যে চলিত মাহত নতুন দিল্লীত অনুষ্ঠিত হবলগীয়া ইউনেস্কো অধিবেশনত বিশ্ব ঐতিহ্য ক্ষেত্ৰত অন্তৰ্ভুক্তৰ বাবে ভাৰতৰ একমাত্ৰ ঐতিহাসিক চৰাইদেউ মৈদামক মনোনীত কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। লাইভ আৱৰত পুনৰ আগবঢ়াইছো টপ হেডলাইন্স। Top headlines at Prohase Kingston Educational Institute. Imagine, innovate, inspire. অসমত আলুভর্তি ট্রাকর প্রবেশত পুনের বাধা। বঙ্গ সরকারের নিজ রাজ্য চাহিদা পূরণ নোহালৈ আলু পিঁয়াজকে ধরে অন্যান্য পাচলি রপ্তানি বন্ধ রখার নির্দেশ। মুখ্যমন্ত্রী মমতা ব্যানার্জির বঙ্গ সরকারের সিদ্ধান্ত। আলুর নাটনির আশঙ্কা, রাজ্যত পুনের বৃদ্ধি পাব পারে আলুর দাম। নভেম্বর ডিসেম্বর মাহত পুনের রাজ্যজুড়ি চলিব বাল্যবিবাহ বিরোধী অভিযান। বাল্যবিবাহ বিরোধী অভিযানক আরক্ষী সঞ্চালক প্রধানক কঠোর নির্দেশনা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। সরকারের বাল্যবিবাহ বিরোধী স্থিতি সমর্থন 91% রাইজর। আজি বিজেপির বৃহৎ যোগদান কার্যসূচী। পুনের বিজেপি উভতিব দুধনৈর প্রাক্তন বিধায়ক দীপক রাভা। 2021ত বিজেপির পর টিকট নাপাই নির্দলীয় হয়ে প্রতিদ্বন্দ্বিতা আগবাইছিল দীপকে। আজিয়ে বিজেপিত যোগ দিব NCHACর পারিষদ হিরজিৎ জিডুমে। রাজ্যত মুসলমানের জনসংখ্যাক ঝাড়খণ্ডত বিস্ফোরক মন্তব্য মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। 40% জনসংখ্যাই মুসলমান বলে উল্লেখ করে জনগাঁথনির পরিবর্তন সরকারের বাবে ডর ইস্যু বলে উল্লেখ। রাজনৈতিক ইস্যু নহয়, অনুপ্রবেশের বাবে নিজের সম্মুখত জীবন মরণের প্রশ্ন আহি পড়া বলে তাৎপর্যপূর্ণ মন্তব্য। বান বিভীষিকার পিছতে রাজ্য বিধ্বস্ত বাটপথ। ঠায়ে ঠায়ে বাঢ়ুনি পানিয়ে খহালে রাষ্ট্রীয় ঘাইপথ PWD পথ। বান বিধ্বস্ত অঞ্চলত পথর মাজত সৃষ্টি হয়েছে প্রকাণ্ড প্রকাণ্ড গাঁত। বিধ্বস্ত বাটপথর মাজেরে বিপদ সংকুল যাত্রা জনতার। সকলো দেশেও চকুমুদা কুলির ভাও রাষ্ট্রীয় ঘাইপথ প্রাধিকরণ তথা বিভাগীয় কর্তৃপক্ষ। ডিব্রুগড়ের জিমখানা ক্লাবর ম্যানেজারের রহস্যজনক মৃত্যু কেন্দ্র করে উত্তপ্ত পরিস্থিতি। ম্যানেজার ভীমরজ্জকর মৃতদেহ উদ্ধারের পিছতে জিমখানা ঘেরাও করে রাইজর উত্তাল প্রতিবাদ। জিমখানা ক্লাবর সদস্যর বিরুদ্ধে হারাশাস্তির অভিযোগ ভীমরজ্জকর ভাতৃর। পরিস্থিতি নিয়ন্ত্রণের বাবে আরক্ষী CRPF মোতায়েন। 24 ঘণ্টাত রাজ্যত 5টাকো এনকাউন্টারের ঘটনা। আরক্ষীর এনকাউন্টারত 3 জনের মৃত্যুর বিপরীতে গুলিবিদ্ধ 2 জন। কাছাৰত 3 উগ্রপন্থী নিহত হওয়ার পিছতে গোয়ালপাড়াত গুলিবিদ্ধ হত্যাকাণ্ডত 2 অভিযুক্ত। আরক্ষীর বেহুফালে পলায়নের চেষ্টা করার সময়তে অশোক গোয়েল হত্যাকাণ্ডত 2 অভিযুক্তক এনকাউন্টার।
পাঁচ বিধানসভা সমষ্টির উপনির্বাচনত অকলে প্রতিদ্বন্দ্বিতা করব বলে কংগ্রেসে ঘোষণা করার পিছতেই বিরোধী ঐক্যর অন্য দলসমূহের মাজত তীব্র প্রতিক্রিয়া। কংগ্রেসে মূর্খর স্বর্গত বাস করা বলে প্রচণ্ড সমালোচনা। রাজ্য দলের সভাপতি অখিল গগৈ অলপমান ভাল হতে অত্যুৎসাহী নহবলে সকিয়নি লুরিণজ্যোতি গগৈ। পুনের মহামারী করোনার আতঙ্ক, নির্বাচনী প্রচারের মাজতে মার্কিন রাষ্ট্রপতি জো বাইডেন কোভিড পজিটিভ। করোনাত আক্রান্ত হওয়ার বাবে বাইডেনে বাতিল করিলে কেইবাখনো প্রচার সভা। আর মহানগরীর বিরুবাড়ীত ভয়ঙ্কর ঘটনা, ট্রান্সফর্মার বিস্ফোরণ ঘটি একটা পরিয়ালর শিশু মহিলা সহ আহত চারিজন। ট্রান্সফর্মার বিস্ফোরণের পাছতে বিদ্যুৎ স্পৃষ্ট হয়ে জ্বলি উঠিল বলেরো বাহন। আহত এগারী মহিলার অবস্থা সংকটজনক, জি এম সি এইচত চিকিৎসাধীন হয়ে আছে আহত পরিয়াল। Top headlines at Prohase Kingston Educational Institute. Imagine, innovate, inspire. Hey to my thun still no hoy. Oh, sir Suburia Hokole logaise. Strong money. My thun still.